নভেম্বৰত পাঁচ সমষ্টিত উপনিৰ্বাচন পূজাৰ পাছতেই গগনি কংগ্ৰেছ নেতাজনে ক্ষমা নুখোজালৈ ক্ষান্ত নহয় বিজেপি প্ৰতিবাদকাৰী শ্লোগানত কঁপি উঠিল জাগিৰোডৰ আকাশ বতাহ অসমবাসীক ক্ষমা খুজিব লাগিব প্ৰিয়াংক খাৰ্গে প্ৰিয়াংক খাৰ্গেৰ ক্ষমা অবিহনে ক্ষান্ত নহয় ৰাজ্যিক বিজেপি ছেমি কণ্ডাক্টৰক লৈ বিতৰ্কিত মন্তব্য কৰা প্ৰিয়াংক খাৰ্গেৰ বিৰুদ্ধে খৰ্গহস্ত মন্ত্ৰী পীযুষ হাজৰিকা অসমক বাৰে বাৰে অপমান কৰে তেওঁলোকে তাৰ প্ৰতিবাদ আজি জাগিৰোডৰ ৰাইজে কৰিছে আৰু আমাৰ বিধায়কসকলেও আমি দিয়া আহ্বানত আহি উপস্থিত হৈছে কংগ্ৰেছৰ এই ষড়যন্ত্ৰক উফৰাবলৈ কংগ্ৰেছে বাৰে বাৰে ষড়যন্ত্ৰ কৰে অসমক যাতে পিছুৱাই লৈ যাব পাৰি ছেমি কণ্ডাক্টৰৰ দৰে বিশাল প্ৰকল্পৰ বাবে অসমৰ যুৱক যুৱতীৰ দক্ষতা নাই বুলি এ আই চি চিৰ অধ্যক্ষ মাল্লিকাৰ্জুন খাৰ্গেৰ পুত্ৰ প্ৰিয়াংক খাৰ্গে অসমবাসীক কৰিছিল চৰম তুচ্ছতাচিল্য ছেমি কণ্ডাক্টৰ প্ৰকল্পৰ প্ৰয়োজন উন্নত কৰ্ণাটকতহে থকা বুলি মন্তব্য কৰিছিল প্ৰিয়াংক খাৰ্গে কংগ্ৰেছ নেতাৰ এনে তুচ্ছতাচিল্যৰ বিৰুদ্ধে মঙলবাৰে জাগিৰোডত ৰাজ্যিক বিজেপিৰ সহস্ৰাধিক নেতা কৰ্মীয়ে সাব্যস্ত কৰিলে তীব্ৰ প্ৰতিবাদ অসমক পিছুৱাই লৈ যোৱাৰ কংগ্ৰেছে ষড়যন্ত্ৰ কৰে অসমখনক ধ্বংস কৰা কংগ্ৰেছে ষড়যন্ত্ৰ কৰে তাৰ বিৰুদ্ধে প্ৰতিবাদ জাগিৰোডত কিয় ছেমি কণ্ডাক্টৰ হ'ব লাগে বুলি গৌৰৱ গগৈ ডাঙৰীয়াই প্ৰশ্ন কৰে তাৰ বিৰুদ্ধে প্ৰতিবাদ গতিকে কংগ্ৰেছীসকল আপোনালোকে অসমৰ ৰাইজক ক্ষমা খোজক যে তেতিয়াহে অসমৰ ৰাইজে হয়তো কেতিয়াবা আপোনালোকক ক'ৰবাত সহায় কৰাৰ সময় আহিব কংগ্ৰেছ মুৰ্দাবাদ প্ৰতিবাদকাৰীৰ শ্লোগানত কঁপি উঠিল জাগিৰোডৰ আকাশ বতাহ অসম বিদ্বেষী মন্তব্যক সমৰ্থন কৰা প্ৰদেশ কংগ্ৰেছৰ বিৰুদ্ধে সৰব হৈ পৰিল বিধায়ক দিগন্ত কলিতা জিতু গোস্বামী ৰমাকান্ত দেউৰী আদি নেতাসকল নেতাই যি ভাল পায় সেইটোৱে ক'ব আমাৰ অসমত থকা অসমীয়া সুৰক্ষা নহয় তেওঁলোকৰ কাৰণে মই সেইকাৰণে আহ্বান জনাইছো যে আপোনালোকৰ চৰকাৰ যদি নাহে কেতিয়াবা যদি আহে এই ছেমিকণ্ডাক্টৰ ইণ্ডাষ্ট্ৰী আপোনালোকে হয় বাংলাদেশ নহয় আপোনালোকে পাকিস্তানত বনাওক এইটো আপোনালোকে সংকল্প লওক কংগ্ৰেছে যি 60-70 বছৰে শাসনকালত অসমত তেওঁলোকে একো কৰিব নোৱাৰিলে চৰকাৰৰ কংগ্ৰেছ চৰকাৰে কেন্দ্ৰৰ পৰা কোনো ধৰণৰ এনেকুৱা ইণ্ডাষ্ট্ৰী কেতিয়াও অসমক নিদিলে প্ৰিয়ম খৰ্গে ডাঙৰীয়া কংগ্ৰেছৰ যাৰ দেউতাক আজি কংগ্ৰেছৰ সভাপতি সেইজন ব্যক্তিয়ে কৈছে যে অসমত ইনফ্ৰাষ্ট্ৰাকচাৰ নাই অসমৰ মানুহ স্কিল নহয় চ' এইটোৱে অসমৰ বৃহত্তৰ অসমীয়া জাতিক চৰম অপমাননা কৰিছে আৰু তাৰে যোগ্য প্ৰত্যুত্তৰ অসমৰ ৰাইজৰ অনাগত দিনবিলাকত কংগ্ৰেছক দিব অসমবাসী ৰাইজৰ কাৰণে এটা লজ্জাজনক কথা গতিকে অসমক ভাল পোৱা যদি সিহঁতৰ অন্ত থাকিলেহি তেতিয়া বিৰোধীয়ে কেতিয়াও নকৰে আৰু এইটো কংগ্ৰেছৰ আজিৰ নতুনত্ব নহয় জৱাহৰলাল নেহৰুৰ দিনৰ পৰা চাৰ্গিজ এগ্ৰেশ্যনৰ সময়তে হওক ভূপেন হাজৰিক অসম আন্দোলনৰ সময়তে হওক ভূপেন হাজৰিকা ভাৰত ৰত্ন পাওঁতে হওক বা ছেমি কণ্ডাক্টৰতে কংগ্ৰেছৰ নেতৃত্বই অসমক কেনেকৈ তুচ্ছতাচিল্য কৰে কেনেকৈ বঞ্চনা কৰে জল জল পটপটকৈ ওলাই আছে মন্ত্ৰী পীযুষ হাজৰিকাই ক'লে গগৈ চৰকাৰৰ 15 বছৰীয়া কাৰ্যকালত অসমত আনিব নোৱাৰিলে এটা উদ্যোগ অসমত কংগ্ৰেছে উদ্যোগ নিবিচাৰে সেয়ে বিজেপিৰ দিনত আৰম্ভ হোৱা উদ্যোগ এতিয়া বন্ধ কৰাৰ লক্ষ্য কংগ্ৰেছৰ ভূপেন বৰা ডাঙৰীয়া গৌৰৱ গগৈ ডাঙৰীয়াই অসমবাসীক ক্ষমা খোজক অসমলৈ এটা ইণ্ডাষ্ট্ৰী অহাৰ কাৰণে তেখেতলোক জ্বলি পৰি উঠিছে কংগ্ৰেছে কৰিব নোৱাৰিলে হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই কৰি দেখুৱালে আচলতে এইটো তেওঁলোকৰ হিংসা অসমীয়া মৰি যাওক তেওঁলোকৰ চৰকাৰ লাগে হিংসা যাতে আৰু হিংসা যাতে ক'ব পাৰিব আমিও কৰিব নোৱাৰিছিলো হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই কৰিব নোৱাৰিলে হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই কৰি দেখুৱালে ইফালে ৰাষ্ট্ৰীয় কংগ্ৰেছ নেতাৰ এনে অসম বিৰোধী মন্তব্যৰ পিছতো চুপ হৈ থকা প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰা সাংসদ গৌৰৱ গগৈ প্ৰদ্যুৎ বৰদলৈক সমালোচনা কৰিলে শাসকীয় নেতাসকলে কংগ্ৰেছৰ ভূপেন বৰা গৌৰৱ গগৈৰ দৰে নেতাই তাত সহমত দিছে আৰু তাত তেওঁলোকে সন্মতি প্ৰকাশ কৰিছে আৰু কৈছে যে একো বেয়া কথা কোৱা নাই বুলি গতিকে সেইটো বেছি লজ্জাৰ বিষয় বিজেপিৰ দাবী এতিয়া অসম বিৰোধী এইসকল নেতা খুজিব লাগিব ক্ষমা নহলে ক্ষান্ত নথকাৰ হুংকাৰ বিজেপি নেতাকৰ্মীৰ
জাগিরোডৰ পৰা অজয় পালৰ সহযোগত অঞ্জন ডেকাৰ সৈতে বলেন ভট্টাচাৰ্যৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট। বৰ্ষা বিঘ্নিত কানপুৰ টেষ্টত টীম ইণ্ডিয়াৰ অভিলেখ। দ্বিতীয়খন টেষ্ট মেটছত বাংলাদেশৰ বিৰুদ্ধে 7 উইকেটত জয়ী হৈ 2-0 ব্যৱধানত ভাৰতে দখল কৰি কানপুৰৰ গ্ৰীণ পাৰ্ক ষ্টেডিয়ামত অনুষ্ঠিত হৈছিল ভাৰত আৰু বাংলাদেশৰ মাজৰ দ্বিতীয়খন টেষ্ট মেটছ। আৰু অন্তিম টেষ্টত ৰোহিত বাহিনীৰ হাতত ধৰাশায়ী হয় বাংলাদেশ। চতুৰ্থ দিনাখন 47 অভাৰত আটাইকেইটা উইকেট হেৰুৱাই বাংলাদেশে সংগ্ৰহ কৰিছিল 146 ৰাণ। নৱেম্বৰত 5 সমষ্টিত উপ নিৰ্বাচন। 90 ৰাণৰ মাত্ৰ 17 অভাৰ দুটা বলতেই 3 উইকেট হেৰুৱাই লক্ষ্যত উপনীত হয় ৰোহিত বাহিনী। উল্লেখযোগ্য যে বৰষুণৰ বাবে অন্তিমখন টেষ্টৰ দ্বিতীয় আৰু তৃতীয় দিনাখন হোৱা নাছিল এটা বলৰো খেল। প্ৰথম দিনটোত হৈছিল 35 অভাৰৰ খেল। প্ৰথম ইনিংছত বাংলাদেশে সংগ্ৰহ কৰিছিল 233 ৰাণ, প্ৰত্যুত্তৰত 9 উইকেট হেৰুৱাই 285 ৰাণত প্ৰথম ইনিংছ ঘোষণা কৰিছিল ভাৰতে। ৰঙালী বিহুৰ দৰে দুৰ্গা পূজা সমিতিসমূহলৈও আৰ্থিক অনুদান আগবঢ়াব ৰাজ্য চৰকাৰে। চৰকাৰ অনুদান বিচাৰি দিছপুৰলৈ সোঁত বৈছে পূজা কমিটিৰ বিষয়ববীয়াৰ। অনুদান বিচাৰি এতিয়ালৈকে আবেদন জনাইছে 4804খন পূজা সমিতিয়ে। এইবাৰো দুৰ্গা সমিতিলৈ ৰাজ্য চৰকাৰৰ উপহাৰ। প্ৰতি পূজা সমিতিয়ে লাভ কৰিব ন্যূনতম 10,000 টকাৰ অনুদান। অনুদান বিচাৰি দিছপুৰলৈ আবেদনৰ সোঁত। ৰঙালী বিহুৰ দৰে দুৰ্গা পূজা সমিতিসমূহলৈও ৰাজ্য চৰকাৰে প্ৰদান কৰিব আৰ্থিক অনুদান। প্ৰতিখন পূজা সমিতিক 10,000 টকাৰ অনুদান। মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ সামাজিক মাধ্যমযোগে এই কথা ঘোষণা কৰাৰ পিছতে জনতা ভৱনলৈ সোঁত বৈছে ৰাজ্যৰ পূজা কমিটিসমূহৰ। দুৰ্গা পূজা সমিতিসমূহক সংশ্লিষ্ট জিলা আয়ুক্তসকলৰ ওচৰত পঞ্জীয়ন কৰিবলৈও আহ্বান মুখ্যমন্ত্ৰী। এইবাৰ আমি সিদ্ধান্ত লৈছো যে প্ৰতিখন দুৰ্গা পূজা সমিতিকো ৰাজ্য চৰকাৰে বিত্তীয় সাহায্য আগবঢ়াব। মই শাৰদীয় দুৰ্গা পূজাৰ যিসমূহ সমিতিয়ে এতিয়ালৈকে উপায়ুক্তৰ বা আয়ুক্তৰ কাৰ্যালয়ত যোগাযোগ কৰা নাই তেখেতসকলকো মই অনুৰোধ কৰিম যে আপোনালোকে আয়ুক্তৰ কাৰ্যালয়ত যোগাযোগ কৰিব যাতে দুৰ্গা পূজাৰ বাবে নিৰ্দিষ্ট ধনৰাশি আপোনাৰ পূজা সমিতিখনেও পাব পাৰে। এই ঘোষণাৰ পিছতে জিলা আয়ুক্ত কাৰ্যালয়সমূহত পঞ্জীয়ন কৰিবলৈ ভিৰ কৰিছে দুৰ্গা পূজা সমিতিসমূহে। এতিয়ালৈকে জিলা আয়ুক্তৰ যোগেদি চৰকাৰী অনুদান বিচাৰিছে 22 জিলাৰ 4804খন সমিতিয়ে। এয়া তাৰ তথ্য। এ পৰ্যন্ত পঞ্জীয়ন কৰা পূজা সমিতিসমূহৰ ভিতৰত আছে বৰপেটাৰ 99, বঙাইগাঁৱৰ 125, কাছাৰৰ 1032খন, চিৰাঙৰ 121, দৰঙৰ 134, ডিব্ৰুগড়ৰ 273খন, ডিমা হাছাত 51, গোৱালপাৰাৰ 125, গোলাঘাটত 285, হাইলাকান্দি 333, হোজাই 341, কামৰূপ 182, কামৰূপ মহানগৰ 266, কাৰ্বি আংলং 116, কোকৰাঝাৰ 212, মৰিগাঁও 92, নগাঁও 354, নলবাৰী 77খন, দক্ষিণ হানমৰাত 34, তামোলপুৰাত 71খন, তিনিচুকীয়াত 335, ওদালগুৰি 206খন। এ পৰ্যন্ত দিছপুৰ আহি পোৱা নাই 13খন জিলাৰ দুৰ্গা পূজা সমিতিৰ তালিকা। তথ্য নিদিয়া পূজা সমিতিসমূহৰ ভিতৰত আছে বাক্সা, বজালী, বিশ্বনাথ, চৰাইদেউ, ধেমাজি, যোৰহাট, কৰিমগঞ্জ, লখিমপুৰ, মাজুলী, শোণিতপুৰ, শিৱসাগৰ, ধুবুৰী আৰু পশ্চিম কাৰ্বি আংলং জিলা। 2 এদিনৰ ভিতৰত এই জিলাকেইখনৰ আয়ুক্তইও ৰাজ্য চৰকাৰক জমা দিয়াৰ সম্ভাৱনা আছে দুৰ্গা পূজা সমিতিৰ তালিকা। সেইফালৰ পৰা ৰাজ্যত 10-12,000 পৰ্যন্ত হ'ব দুৰ্গা পূজাৰ সংখ্যা। 10,000কৈ পূজা অনুদান আগবঢ়োৱাৰ লগে লগে ৰাজকোষৰ পৰা ওলাই যাব কমেও 10-12 কোটি টকা। হীৰক জ্যোতি মালাকাৰৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট। শাৰদীয় দুৰ্গা পূজাৰ সময়ত বতৰে বিঘিনি ঘটাব নেকি? কাইলৈ মহালয়া আৰু মহালয়াৰ সময়ত ৰাজ্যত ধাৰাসাৰ বৰষুণৰ সম্ভাৱনা প্ৰকাশ কৰিছে বতৰ বিজ্ঞান কেন্দ্ৰই। এইবাৰ পূজাৰ আনন্দ ম্লান পেলাব পাৰে বৰষুণে, কিয়নো বতৰৰ আগলি বতৰা অনুসৰি দুৰ্গা পূজাৰ সময়ত ৰাজ্যত ধাৰাসাৰ বৰষুণ অহাৰ সম্ভাৱনা আছে। নৱমী আৰু দশমীৰ দিনা ৰাজ্যত বৰষুণৰ প্ৰবল সম্ভাৱনা আছে।
ইফালে অনাগত চৌব্বিশ ঘণ্টাত রাজ্যত প্রবল বরষুণ হওয়ার তথ্য সদরি করেছে উপগ্রহর তথ্য। রাজ্যের বিভিন্ন স্থানত মজলিয়ার ধারাষার বরষুণ হওয়ার সম্ভাবনা আছে। পূজার পূর্বে বরষুণের বিপদত পড়েছে মৃৎশিল্পীসকল। মৃন্ময় মূর্তি নুশুকুয়ার সমস্যাত পড়েছে একাংশ শিল্পালয়ের মৃৎশিল্পীসকল। ইফালে নামনি বিভিন্ন প্রান্ত সোমবারে নিশার ধারাষার বরষুণ অব্যাহত আছে। গুয়াহাটী মহানগরীতো পুয়ারে ঠায়ে ঠায়ে মজলিয়া বরষুণ হয়েছে। বতরের আগলি বতরা অনুসরি পূজার উৎসাহ ম্লান পেলাব পারে বরষুণে। ইফালে পূজার বরষুণের পাছতে রাজ্যত শীত নামিব। শরতর বতরত এইবার বরষুণে দিব বিধি পথালি। মহানগরীর পৰা অভিনেত্রীক অপহরণ কাণ্ডৰ এক নতুন পাক। নিশা দুই বজাত মুকলি করে দিলে অপহৃত অভিনেত্রী জিয়া ডেকাক। নিশা দুই বজাত বশিষ্ঠ থানার সমীপ দুর্বৃত্তই মুকলি করে দিলে জিয়া ডেকাক। ঘটনার পিছতে বশিষ্ঠ থানাত উপস্থিত হওয়া অভিনেত্রীগীক নিশায় গোশালা আরক্ষী চকীলৈ প্রেরণ করা হয়। উদ্ধারের পিছতে মালিগাঁওর গোশালা আরক্ষী চকীত রখা হয়েছে জিয়া ডেকাক। উল্লেখযোগ্য যে অপহরণের পিছত পরিয়ালের লোকে গোশালা আরক্ষী চকীত গোচর রুজু করেছিল। প্রেমজনিত কারণতে অপহরণ হওয়ার সন্দেহ করেছে আরক্ষী। উল্লেখযোগ্য যে সোমবারে স্বামীর সম্মুখের এখন বগা রঙের সুইফ্ট বাহনের অপহরণ করেছিল অভিনেত্রী জিয়া ডেকাক। আর অপহরণ করার অভিযোগের স্বামীয় গোশালা আরক্ষী চকীত অভিযোগ দিয়েছিল। 27 নম্বর রাষ্ট্রীয় ঘাইপথর বরাগাঁওত সংঘটিত হয়েছিল এই অপহরণের ঘটনা। রেডিশন ব্রুর সমীপর নবোদয় কলোনির ভাড়াটিয়া হিসাবে থাকে অভিনেত্রী। অন্ত পৰিল ৰাজ্য কেবিনেট বৈঠক। কেবিনেটত কি কি সিদ্ধান্ত গ্রহণ করা হল মন্ত্রী জয়ন্ত মল্ল বৰুৱাই বর্তমান সংবাদ মাধ্যমক কৈ আছে। আমার সরকারে ঘোষণা করেছিল আর সেই মর্মে আজি এই বছর হায়ার সেকেন্ডারি পাশ করা 40,735 ছাত্রী যি 60% পায় এইবার হায়ার সেকেন্ডারি পাশ করেছিল। আর 7,938 ছাত্র যোনে 75% বা তার উপর মার্কস পায় হায়ার সেকেন্ডারি পাস করেছিল। তেখেতসকলক মানিকান্ত কাকতি বটা দিয়ার কারণে টোটেল 48,673 ছাত্র ছাত্রীক এই বটা দিয়ার কারণে বা স্কুটি দিয়ার কারণে আজির ক্যাবিনেটে অনুমোদন দিয়ে। আর এই স্কুটি প্রদানের কারণে রাজ্য সরকারে 345,74,2,38 টোটেল খরচ হব। তারমানে প্রায় 345,75,00,000 টাকা বয়ে এই ছাত্রছাত্রী 48,673 ছাত্র ছাত্রীক স্কুটি প্রদান করা হব আর এই আজির ক্যাবিনেটে অনুমোদন দিয়ে। 48,673 গার্ল স্টুডেন্ট হল 40,735 এন্ড বয় স্টুডেন্ট হল 7,938। আপনাদেরকে জানে যে আমার জাস্টিস বিকে শর্মা আয়োগে এনকোয়ারি আয়োগে অসমত হয়ে যাওয়া কম্বাইন কম্পিটিটিভ এক্সাম মানে আমার APSC 2013 আর 2014 পাবলিক সার্ভিস কমিশনের যে পরীক্ষা হয়েছিল এই পরীক্ষার উপর এখন ওয়ান ম্যান এনকোয়ারি কমিশন করা হয়েছে হেডেড বাই রিটায়ার্ড জাস্টিস বিকে শর্মা। তো এই যে ক্যাবিনেট এই কমিশনের রিপোর্ট এই রিপোর্ট বহু সময় রাজহুয়া করার কথা বিভিন্ন সময় বিভিন্ন সংবাদ মাধ্যমে বিভিন্নজনে কই থাকে। এই যে রিপোর্ট এই রিপোর্ট অহা এসেম্বলিত প্লেস করবর কারণে আজি অসম ক্যাবিনেটে অনুমোদন করেছে। কারণ এই যেহেতু এনকোয়ারি কমিশনের রিপোর্ট গতি প্রথম এসেম্বলিত প্লেস হব আর এসেম্বলিত প্লেস হওয়ার পিছত ইয়াক রাজহুয়া করবা যাব। গতি অহা এসেম্বলিত ইয়াক প্লেস করার কারণে আজির ক্যাবিনেটে এপ্রুভেল দিছে। আমার কারণে এটা খুব আনন্দর বতরা আছিল যে অসমত সেমিকন্ডাক্টর ইন্ডাস্ট্রি জাগিরোডত হয়ে আছে আর জাগিরোডত ইতিমধ্যে কাম তীব্র গতিত আগবাড়িছে।
আৰু জাগিৰোডৰ এই ছেমিকণ্ডাক্টৰ ইণ্ডাষ্ট্ৰিটোৰ কাৰণে প্ৰয়োজনীয় পানীৰ যোগানৰ কাৰণে আমি এতিয়াই পৰিকল্পনা আৰম্ভ কৰি কাম আৰম্ভ কৰিবলৈ লৈছোঁ, য'ত এই টাউনশ্বিপখন বা এই ইণ্ডাষ্ট্ৰিটো হৈ উঠাৰ লগে লগে প্ৰায় 12.5 MLD পানীৰ প্ৰয়োজন হ'ব। তাৰমানে 12.5 মিলিয়ন লিটাৰ পাৰ ডে পানীৰ প্ৰয়োজন হ'ব আৰু এই পানীৰ প্ৰয়োজনীয়তা পূৰ কৰাৰ কাৰণে এতিয়াৰ পৰাই আমি ৱাটাৰ ছাপ্লাই স্কিম কৰাৰ পৰিকল্পনাৰে অসম চৰকাৰে আগবাঢ়িছে আৰু আজি অসম কেবিনেটে সেইধৰণে 12.5 MLD পানীৰ ৱাটাৰ ছাপ্লাই প্ৰজেক্ট এটাৰ কাৰণে 121.36 কোটি টকা 121.36 কোটি টকা ব্যয়েৰে নিৰ্মাণ হ'বলগীয়া এই পানীৰ প্ৰজেক্টটোৰ কাৰণে এডমিনিষ্ট্ৰেটিভ এপ্ৰুভেল দিছে, ষ্টেট কেবিনেটে এপ্ৰুভেল কৰিছে। গতিকে এই পানীৰ প্ৰজেক্টটোৱে গোটেই জাগিৰোড অঞ্চলৰ টাউনশ্বিপ যিটো হ'ব টাটা ছেমিকণ্ডাক্টৰ ইণ্ডাষ্ট্ৰি আৰু টাউনশ্বিপত পানীৰ অভাৱ পূৰণ কৰিব আৰু এইটো খুব সোনকালে কৰিবৰ কাৰণে তাক PHED ডিপাৰ্টমেণ্টে অতি সোনকালে কৰিবৰ কাৰণেও পৰিকল্পনা কৰিছে, যাতে একেলগে ইণ্ডাষ্ট্ৰি কমপ্লিট হোৱাৰ লগে লগে পানীৰ ব্যৱস্থাটো সুন্দৰভাৱে হৈ যায়। আমাৰ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই ইতিমধ্যে ঘোষণা কৰিছিল যে আমি প্ৰত্যেক বিধানসভা সমষ্টিতে এখন সমজিলা নিৰ্মাণ কৰা বা সমজিলা কাৰ্যালয় নিৰ্মাণ কৰাৰ কথা কোৱা হৈছিলে আৰু এই সমজিলা কাৰ্যালয়সমূহ অহা 4 আৰু 5 তাৰিখে অসমৰ বিভিন্ন স্থানত টোটেল যি 39খন সমজিলা কাৰ্যালয় প্ৰথম পৰ্যায়ত হ'ব এই 39খন সমজিলা কাৰ্যালয় অহা 4 আৰু 5 তাৰিখে অসম চৰকাৰৰ বিভিন্ন মন্ত্ৰীসকলে গৈ বিভিন্ন ঠাইত এই সমজিলা কাৰ্যালয়সমূহ আৰম্ভণি কৰিব বা শুভাৰম্ভণি কৰিব আৰু এই সমজিলা যাক আমি ইংৰাজীত কো ডিষ্ট্ৰিক্ট বুলি ক'ম আৰু অসমীয়াত সমজিলা বুলি ক'ম সেই নামেৰে এই কাৰ্যালয়সমূহ অহা 4 আৰু 5 তাৰিখে অসমৰ সকলো মন্ত্ৰীয়ে বিভিন্ন জিলালৈকে গৈ প্ৰত্যেক জিলাতে যি 2খন 3খন 4খন আছে সেইধৰণে কাৰ্যালয়সমূহ শুভাৰম্ভ কৰিব আৰু সেইদিনাখনৰ পৰাই সমজিলাৰ কাম আৰম্ভ হ'ব আৰু 39খন সমজিলা আৰু এই সমজিলাত 1 জন ADC লেভেলৰ মানে এডিশ্যনেল ডিষ্ট্ৰিক্ট কমিশ্যনাৰ লেভেলৰ অফিচাৰ থাকিব যিগৰাকীক সমজিলা আয়ুক্ত কো ডিষ্ট্ৰিক্ট কমিশ্যনাৰ নামেৰে জনা হ'ব আৰু জিলাৰ বহুখিনি কাম এই সমজিলাতে হ'ব। এতিয়া আৰু ৰাইজ সাধাৰণ মানুহ যিকোনো কামৰ কাৰণে জিলালৈকে যাব নালাগে, সমষ্টিতে একোটা সমজিলা কাৰ্যালয় হ'ব, যিটো মহকুমাৰ ডিমাণ্ড বিভিন্ন ঠাইত আছিল এতিয়া মহকুমাতকৈ বেছি শক্তিশালী কৰি প্ৰত্যেক সমষ্টিতে একোখনকৈ সমজিলা কৰাৰ সিদ্ধান্ত লোৱা হৈছিল। এতিয়া মহকুমাত যিবিলাক পাৱাৰ আছিল তাতকৈ বেছি পাৱাৰ এই সমজিলা আয়ুক্তসমূহলৈ থাকিব। ADC ৰেংকৰ এগৰাকী বিষয়াই সমজিলা আয়ুক্ত হিচাপে তাত কাম কৰিব আৰু তেওঁলোকক যথেষ্ট পৰিমাণে পাৱাৰ দিয়া হৈছে যাতে তেওঁলোকে সমষ্টিৰ ভিতৰতে জিলাত যিবিলাক কাম আহিব লগা আছিলে তাৰ অধিকাংশ কামেই সেই কাৰ্যালয়ৰ পৰা কৰিব পাৰে। তাৰ কাৰণে সর্বোত্তম TMT লগা এইটো মাইথন স্টিল নহয় সস্তা হয় বস স্ট্রং মানে মাইথন স্টিল ধৰালৈ দেৱী দুৰ্গাৰ আগমন বৰ্তমান দেৱীক আদৰণিৰ ব্যাপক প্ৰস্তুতি ৰাজ্যৰ প্ৰান্তে প্ৰান্তে মহা আয়োজন প্ৰতিটো প্ৰান্তত সাজু News18ৰ কেমেৰা News18ত মহালয়াৰ মহা আয়োজন বুধবাৰে পুৱা 4 বজাৰ পৰা লাইভ ঘৰ বনোৱাও ইনিংছ গঢ়াৰ দৰে একেই আপুনি